News18 অসম নর্থইস্টে আয়োজন করা জেলা ভিত্তিক যে বেস্ট পূজা মণ্ডপ, আর বেস্ট পূজা মণ্ডপত প্রথম পুরস্কার লাভ করবল সক্ষম হয়েছে গোয়ালপাড়া শহরের চকবজার দুর্গা পূজা কমিটি। আর চকবজার দুর্গা পূজা কমিটি এইবার জগন্নাথপুরীর রথর আড়িত যে পূজা মণ্ডপ বনাইছিল, আর তৃতীয় পুরস্কার লাভ করবল সক্ষম হয়েছে গোয়ালপাড়া শহরের কালীবাড়ী দুর্গা পূজা কমিটি। আর কালীবাড়ী দুর্গা পূজা কমিটি গণেশের মূর্তির আড়িত যে পূজা মণ্ডপ বনাইছে, আর যে বটাসমূহ ইতিমধ্যে আমি পূজা কমিটির হাতত বিতরণ করে News18 অসম নর্থইস্টর দর্শক দেখ আছো, আর এই বটা বিতরণী করবলে আমন্ত্রণ করে আনিছো যে ধনজিৎ রাভা। এটা পুনে পুনে আমি যে বটাসমূহ বিতরণ করবলে ওলাইছো, এটা বটাসমূহ আগবাড়ি আহক। আপনি এই প্রথম পুরস্কার লাভ করা চকবজার দুর্গা পূজা কমিটির যে বিষয়ববীয় সকল আছে, আমি প্রথমতে এই বটাসমূহ ইতিমধ্যে আগবাম, তার যে মানপত্র এখন মানপত্র দিয়া আছে, মানপত্র সময় আগবাম যারা বটা এই চকবজার দুর্গা পূজা, লগতে এখন মানপত্র আছে, মানপত্র এখন আগবাব বিচারিম। এটা যে তৃতীয় পুরস্কার লাভ করিস কালীবাড়ী দুর্গা পূজা কমিটি, তেখেতক বটা ইতিমধ্যে আমি দিবলৈ এই কালীবাড়ী দুর্গা পূজা কমিটি তৃতীয় স্থান লাভ করেছে বেস্ট পূজা মণ্ডপত News18-ৰ ফালৰ পৰা, লগতে যে এখন মানপত্র, এই মানপত্র এখন দিবলৈ অনুরোধ জানাম। কিছু কথা পাতিব বিচাৰিম, কি কব আজি আপুনি News18-ৰ ফালৰ পৰা আপোনাক আমন্ত্রণ জনাইছো News18-এ আয়োজন করা জিলা ভিত্তিক যে বেস্ট পূজা মণ্ডপত গোৱালপাৰা জিলা চহৰত দুটা কয় বেছি কি কব। চাওক, আমাৰ এই আপোনালোকে যি প্ৰতিযোগিতা পাতিছে তাৰ বাবে News18 অসমৰ সমূহ বিষয়ববীয়া লগতে এডিটৰসমূহলৈ মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। কাৰণ আপোনালোকে পতা এই প্ৰতিযোগিতাৰ ফলত আমাৰ পূজা মণ্ডপসকলৰ ডিচিপ্লিনৰ লগতে বিভিন্ন ফালৰ পৰাও নিয়ম নীতিবোৰ মানুহে সুচাৰুৰূপে পালন কৰাৰ সুবিধা হয়, আৰু ফলত কি হয় পূজাসমূহো সুচাৰুৰূপে কোনো ধৰণৰ অপ্ৰীতিকৰ ঘটনা নঘটকায়, কামবোৰ সুচাৰুৰূপে পালন কৰাৰ লগতে পূজাসমূহো ভালদৰে পালন কৰাৰ সুবিধা হয় বুলি আমি অনুভৱ কৰোঁ। যাৰ বাবে আজি যিমানবোৰ পূজা মণ্ডপত আগতে যিবোৰ অপ্ৰীতিকৰ ঘটনা ঘটিছিলে আজিৰ ডেটত কিন্তু গোৱালপাৰা চহৰখনত তেনেকুৱা ধৰণৰ ঘটনা ঘটা দেখা নাযায়, বা গোৱালপাৰা জিলাখনতে আজিৰ ডেটত তেনেকুৱা অপ্ৰীতিকৰ ঘটনা ঘটা যোৱা মণ্ডপত দেখা পোৱা যোৱা নাই। তো সেইকাৰণে মই আকৌ আপোনালোকৰ News18-ৰ অসমৰ সময় বিষয়বাক মোৰ ফালৰ পৰা ধন্যবাদ জ্ঞাপন কৰিছোঁ। পূজা কমিটি আছে, কি ক'ব আপোনালোকে যোৱা বছৰৰ প্ৰথম পুৰস্কাৰ পাবলৈ সক্ষম হৈছে, এইবাৰো আপোনালোকে জগন্নাথপুৰীৰ ৰথৰ আৰ্হিত পূজা মণ্ডপ বনাই ৰাইজক আকৰ্ষিত কৰিছে, আৰু News18-ৰ ফালৰ পৰা প্ৰথম পুৰস্কাৰ আপুনি লাভ কৰিছে, কি ক'ব? যোৱাবাৰো পাইছিলোঁ, তাৰ বাবেও ধন্যবাদ, এইবাৰ প্ৰথম পুৰস্কাৰ দিয়াৰ কাৰণেও ধন্যবাদ। আমাৰ কৰ্মকৰ্তাই যিখিনি কষ্ট কৰিছিল তাৰ সুফল এটা পালোঁ, সেইলৈ আনন্দ হৈছোঁ, ভাল লাগিছে। বিশেষকৈ পবিত্ৰ দাস আৰু তেওঁৰ লগৰীয়াসকল এই গোটেইখিনি এমাহ ধৰি কষ্ট কৰি আছিলে, তাৰ আজি সুফল দেখা পালোঁ, ভাল লাগিল। আপুনি নিজে বনাইছে কিন্তু? মই নিজে বনাওঁ, এইটো মই থাকোঁ, মোৰ লগৰ ল'ৰাকেইটা থাকে, কমিটিৰ হয় গোটেইকেইটা। কিমান দিন লাগিছিল আপোনাৰ এইটো? এতিয়া এমাহ পাঁচদিন লাগিছে। ভাল লাগিছে, প্ৰাইজ পাই আপোনাৰ খুবেই আনন্দিত আৰু কি ক'ম। কালীবাৰী পূজা কমিটি আছে, কথা পাতিব বিচাৰিম, তাৰ কি ক'ব News18-ৰ ফালৰ পৰা যি প্ৰতিযোগিতা পাতিছিল আপোনালোকে তৃতীয় স্থান লাভ কৰিছে। একচুৱেলি কি হৈছে, News18 যি অসম যিটো পদক্ষেপ লৈছে ইয়াৰ ফলত কি হৈছে, আমাৰ পূজা কমিটি বা ইয়াৰ ওচৰ চুবুৰীয়া মানুহখিনিৰ এটা উৎসাহ উদ্দীপনা অলপ বাঢ়ি গৈছে, যে ভাল লাগিছে এইটো বস্তু, তাৰ কাৰণে News18-ক আমাৰ ফালৰ পৰা ধন্যবাদ। কি ক'ব দাদা? হয়, খুব ধুনীয়া এটা পদক্ষেপ লৈছে আমাৰ প্ৰেচিডেণ্ট চাহেবে যিটো কথা কৈছে, যে যেতিয়া এটা পুৰস্কাৰ আয়োজন কৰা হয় ডেফিনেটলি এটা ভিতৰে ভিতৰে সকলোৰে এটা কম্পিটিশ্যনৰ এটা ভাৱ এটা জন্মে, তাৰ ফলত কি হয় পূজা মণ্ডপবিলাক খুব ধুনীয়াকৈ প্ৰতি বছৰে ভাল হৈ গৈ থাকে, যিটো বস্তু এটা খুব ভাল এটা চিন দেখিবলৈ পোৱা যায়। এইটোৰ লগতে ৰাইজেও বহুত উৎসাহ পায়, তো ৰাইজেও সেই পূজা মণ্ডপখনত যেতিয়া যোৱা বছৰ এটা ভাল হেৰি হৈছে বুলি নেক্সট বছৰ আকৌ ধুনীয়াকৈ মানুহ আগবাঢ়ি আহে এই পূজা মণ্ডপবোৰ চাবলৈ, সেই এটা খুব ভাল লাগে এইবিলাক বস্তু। হয়, ধন্যবাদ। আমি দিলোঁ গোৱালপাৰা চহৰৰ যি দুটা কয় যে News18-এ আয়োজন কৰা যি বেষ্ট পূজা মণ্ডপত দুটা কয় ইতিমধ্যে বঁটা ইতিমধ্যে আজৰিবলৈ সক্ষম হৈছে গোৱালপাৰা চহৰৰ চকবজাৰৰ দুর্গা পূজা কমিটি প্রথম পুরস্কার, আর কালীবাড়ি দুর্গা পূজা কমিটি তৃতীয় পুরস্কার। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড, গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।